এৰাম সুদা সভাসদ ভাগৱত পদ হৈয়া তিননি শব্দ পাপহুৱে ক্ষয় বিলে মহোদয় খদয় দুখয়া পদ আশ্ৰয় পুণ্য যত কৃষ্ণ কি কথাত সিজনেহে পাতে কাদ খুচি যেন তাদৈ সুদি বেদ পাদৈ পাতকি যিটো প্ৰধান সেহিয়ে সুৰ সেহিয়ে পশুৰ সতি সজীৱন তৰৈ কৃষ্ণক নভজি অমিত কতেজি যেন বিষ ভঞ্জি মৰ আৱে বুদ্ধি বিদ্ধ লোক যাইবা পৰলোক কোদ গতি হৈব পাছে এ কৃষ্ণৰ চৰণ কৰি স্মৰণ যাৱত চেত্ৰণ আছে চাৰিয়া নকাব কৃষ্ণ গুণ নাম বুলিও বাক্যে প্ৰকাশী এতেকে সহায় হৈব যদুদয় মৰণ সংকটে আখি পৰম বান্ধৱ ঈশ্বৰ বাধৱ তাক নকৰিও হেৰা তান্তে দিয়া মন থিৰ জীৱন কৈক যাই কোন বেৰা বিষয় নিকাৰ পায়া বাৰম্বাৰ তথাপি নাচাৰৈ ধান্দা কৃষ্ণ গুণ যশ পৰম সবখ জানিস বেগনে বান্ধা দুঘোৰ সংসাৰ আতনাহি পাৰ স্মৰিও হৰিৰ নাম চাৰিয়া সোপন ধৰিও চেতন ডাকি বোলা ৰাম ৰাম হৰি ৰাম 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 দুৰ্মিল বদতি ৰাজা শুনা অনন্তৰ কামদেৱ আদি যত ইন্দ্ৰ অনুচৰ এহিমতে স্তুতি যেৱে কৰন্তে আশ্ৰয় শুনাতা সম্বাদ যেন মিৰিলা বিস্ময় গুণন্ত মনত কৃপাময় দেৱ হৰি ৰূপৰ দৰ্বত ইটো যত পেচৰি আবাক বহিবে গাইলে
এৰি স্বৰ্গপুৰ তাক সম্বাৰ আজি ৰূপ দৰ্প কৰো চৰ হেন মনে গৰি পাছে প্ৰভু নাৰায়ণ দেখাইলা সাক্ষাতে হয় খাতৰা দিগৰ ষোড়শ বয়সী নিৰুপ্ৰভা ৰূপৱতী প্ৰত্যেক দেখিয় যেন লক্ষ্মী মূৰ্তি সতী কংকণকে উজৰে দেশকে মহাৰে চিকিমিকি কৰে ৰত্নময় অলংকাৰে কৰ্ণে দূৰে বলিময় বকৰ কুণ্ডল পুৰসখী সবজৰে বদন বদন সুন্দৰ দেৱংগ বস্ত্ৰ অগে পৰিধান সমস্তে পদ্মিনী হৰি ৰত পদ্মঘ্ৰাণ ক্ৰতাক্ষেতলৈ কমোহে ৰূপে নিৰূপমা ওচৰো নপাৱে ৰূপে ৰভাতি লুত্ৰমা কৰে সেৱা নাৰায়ণ ঋষি কোৱাবৰী বিঞ্চে কতো ধৰ্মলচা মৰ হাতে ধৰি এৰা মনুৰাগে কাবিনী কোৰালে কতো কেশ আগত যোগাবে কতো বিবিধ দেশ কতো গন্ধ সদন দৰিঘহে গাবে কৰ্পূৰ তম্বুল কতো যুৱতী যোগাবে আগত লগাইবে ধূপ সুৰভি সুবাস কৰাইবে সুন্দৰী কতো দিব পুষ্পৰাস আছে জগত ৰমণীৰ মন প্ৰেম মজি আচন্ত ঈশ্বৰক আৰু গাবতক আজবি নিৰীক্ষন্ত নয়নে বয়নে অল্পহাস কৰন্ত আচন্ত হতো কুটিৰ বিলাস কতো গজ গতি কৰে লীলালয় দাস কতো মায় ব্ৰতে মাতে কতো পৰিহাস কতো সুললিত গীত গাৱে তাল থুকি কতো কতো দিব যন্ত বজাইবে উক্ষতি মধুৰ মৃদংগ বাহিত বাৱে কত ৰংগে কতো কামিনী দাসে মহা অংগে ভংগে বাজে ৰোল জোন কৰি কেহুৰ কংকণ কাম আদি দেৱৰ দে হিয়া ভোলে মন পদ্মৰ ৰভে হৰি ৰত পায় ঘ্ৰাণ ভৈল মহামোহ হৰি ইলত শ্ৰুতি জ্ঞান বিতা ধৰি সবু পদ্মী নিকপায় দেখা ভৈলায়াতি মোহপুৰু খৰ কুল
দেখা পৰমণি চিক দেখি যত পেচৰা পূৰ্ণ চন্দ উদয়ন জলে যেন তৰা আদিত্যৰ গাগত বা তীৰ জ্যোতি নাই ভৈলা খবে সেহিবতে মৃতক পৰাই ৰবনি হবৰ ৰূপ গুণহুৰি তয় শ্ৰীহত ভৈল হবে দেৱ দেৱী ছয় চাহিবা কদ পাৰিয়া নবায়াছে বথ বুলন্ত বাকু মাতি পাছে জগনাথ সুদায় পেচৰা হেৰা মাৰুত মদন নিয়োৱা সম্বাদ বাচি দিলো একজন শুনিব কমদনে বোলে নলাগে নলাগে থাকিবাৰো যোগ্য নাহো তা সম্বাদ আগে দিও কবিদায় বিচাৰ নপাতা জঞ্জাল পিন্ধাইব কচাহাবাল ৰকহাৰ মান ঘূৰিলন্ত হৰিকতো বেলি চাহি হাসি আপোনাৰ হৰি সজ নকে দিয়া বাচি শুনিয়া মদনে বোলে নিদেখি নিদেখি আখ্যাত সমান ৰূপ জনে কোনে দেখি হাসিয়া বুলন্ত আত নাহিতে দুখন নিয়োগ জনকে হোক স্বৰ্গৰ ভূষণ এহি হৈ কবুলি খোজে সবে কাব দেৱ কৰিলা পতে পৰি শেষব কহেব উৰ্বশীলা বতনাৰী আতি ৰূপৱতী তাক কৰি হবে গৈলা গভ্ৰাৱতী আচন্ত বা খববসী শুদ্ধ মাস ভাত দক্ষ দিক পাল দেৱ হব অসংখ্যাত হবাকে সদায় বোৰে ইন্দ্ৰক প্ৰমাণী আজি মহাভাগ্যে খেনি স্তৰি আইলো আমি নাৰায়ণ ঋষিৰ বহিবা যত যত প্ৰকৃতি কহিলা হবে ইন্দ্ৰ আগত সুদিয়াতি খভৈলা মিলিলা বিস্ময় কথাকে কম্পিলা ইন্দ্ৰ দেৱ হৃদয় নাৰায়ণ বহিবাহু
দন্তে ভয় ভীতি উৰ্বশীক দেখি ইন্দ্ৰ ভৈলা মহাপ্ৰীতি। অৱতাৰ তত্ত্বকথন। দুৰ্মিল বদতি ৰাজা সুদা সাম্পত নাৰায়ণ দেৱদৰ মহিমা যতত বহুৱাৱে সুদাগাৰো অৱতাৰ কথা এহিষে পৰম ধৰ্ম জানিবা সবথা। ব্ৰহ্মাৰতনয় হবে পুছিলা ব্ৰহ্মাক কহিও ক পিতৃ আত্মা তত বুলি যাক কি কহিবে নজানন্ত গ্ৰহায়াহু প্ৰতি ভৈলা ৰাজে অধুমুখ পাছে প্ৰজাপতি। হেন দেখি বহাহৰি শংখ ৰূপ হৈয়া উদিয়া পৰিল শত লোকক গম পায়া যেন শুক্ল পৰ্বতে ক প্ৰৱেশিত থাত কহিলন্ত আত্মতত্ত্ব বমাৰ সভাত যথাতে গণাবে হুয়া অতিৰতনয় জ্ঞান দ্বাৰে বিচাৰিলা য়নৈক হয় যদুৰি পতিত ইটো আত্মতত্ত্ব কৰা তিৰিউৰা যাৰ কৰ্ব বধ ছেধ ভৈৰা ব্ৰহ্মাৰ বাদশ আখি ভৈৰায় অৱতাৰ জগত প্ৰসিদ্ধ হিত সদত কুমাৰ কহিলা ঈশ্বৰ জ্ঞান পিথুনি প্ৰতীত পিথুৰ প্ৰসাদে ভৈলা জগত বিদিত ভৈৰন্তৰী খবনাবে নাভিৰত নয় আক্ষয় জনক যাক জগতে জানয় হৃদয়ৰ পুৰিলি হৃদয়ে অৱতৰি ভূমি পৰ্যতিলা জৰ যুগ চৈজ ধৰি সমস্ত বেদক দ্বৈতে নিৰাচৰি কৰি দেখি হৰি হয়গ্ৰীৱ ৰূপে গৱতৰি দুষ্ট মধু দৈত্য কক ৰীৰা কন্দ ছেদ পাতাল পূবৰ সন্তে উধাৰিলা বেদ মৎস্যৰূপে গৱতৰি পুৰুষ পুৰাণ পৃথিৱী নৌকাত তোলাই
শস্যৰ বিধান কৰিয়া নিষ্ঠাৰহিতো সত্যব্ৰত ৰায় প্ৰলয় জলত প্ৰভু তাৰি লীলায় বৰাহ স্বৰূপে ভৈলা ভয়ংকৰ কায় মহামেৰু গিৰিজাৰ খুৰাতে লুকায় আদিলা ভূমিক তুলি ৰখতলহতে হৃদয় নাই খবিৰ কবা ৰীলা দিৰিদাতে ধৰিলন্ত হৰিয়াৰো কুৰ্বয়ৱতাৰ জম্বুদ্বীপ সমবাতি শৰীৰ বিস্তাৰ ধৰিলাবন দৰগিৰি প্ৰভু পিঠি পাতি দেৱাখুৰে অবিতক থিলা ৰগাতি গজেৰ কবহাগ্ৰাহে গিলে বলে ধৰি কৰিলা হৰি কস্তুতি আৰ্তনাদ কৰি ভকতৰ দুখ দেখি নহহে হৃদয় গুৰুৰ কুহেৰি যাব দিলা কৃপাবয় গ্ৰহে হমে টানি তুলি তৰক মুৰাৰী চক্ৰে চিৰিলন্ত দুই গাহৰ কোৱাৰী গজহৰিৰতে মুখ দিলাৰী কি কেশ চতুৰ্ভুজ ৰূপ ভৈলা বৈকুণ্ঠে প্ৰবেশ ক্ষীৰ ঋষি হব অতি অল্পকায় পুৰি গুখোজক দেখে সাগৰ পৰাই ওতে বুৰে তৰ যাই গুখোজৰ জৰে বাসবে সাক্ষীৰা ঘাখি মহাকৈ তুহৰে অঙ্গুষ্ঠ প্ৰমাণবাল খিল মুনিগণ যজ্ঞ কাষ্ঠ আনিবাক প্ৰৱেশিলাবন আসন্তে পথত দেখে গোখোজৰ জল পাৰ হৈবে খোজন্তে মোলে গৈলা তল পৰাখে পথৰ হীৰা বুজা মস্তকত দেখি আখিলা ইন্দ্ৰ আনন্দে বৰত অতি বুঢ়ী ফুৰে শ্ৰুতি বুদ্ধি ভৈলা হত
ত্ৰাহি হৰি হুৰি হবে স্মৰত বদত দেখি নাৰায়ণে হুয়া হৰি অৱতাৰ কৰিলা বাকে হেহি আপদে উদ্ধাৰ বৃতবধে বাসৱৰ ব্ৰহ্মবোধ ভোলা এহি ভয়ে স্বৰ্গ এৰি ইন্দ্ৰ পলাই গলা অন্তৰে ৰৈলা হৰি চৰণে হৰণ হেহি সংকটত তাক কৰিলা তাৰণ এক হবয়ত দেৱ ৰৱণী যতেক অসুৰ বিহে বদি শুয়াই আছি দেখ কেৱলে অনাথ শুয়া কৰন্ত কন্দন মুক্ত কৰা জগন্নাথই ঘোৰ বন্ধনত এহি বুলি হৰণ শিলা কপতে কৃপা কৰি তাসম বাক ৰাখিলা সংকতে দৈত ভৈলা হিৰণ কশিপু পৰম দুজন জগ তৰে বহাৰিফু দেৱৰ বস্ত্ৰ হবে হৰি নীলাবলে ভাল ভাল ষ্টিক হৰি আদিনা নিষ্খনে ৰাম পলায়ন পাৱে পুৰী ভয়ে দেৱ গণ আহি হৰি বুলি ললা কৃষ্ণ নৰসিংহ ৰূপে অভয় দান দিলা নখে বিদাৰিলা হৰি হিৰণ্যৰ হিয়া প্ৰত্যেক মনুৰ লগে প্ৰভু ভগৱন্ত অসুৰক যুদ্ধ মাৰি দেৱ কৰা খন্ত স্মৰণে খণ্ডয় মহা উৎপাত ভকত বৎসল দেৱ কেশৱ খ্যাত কলাৰূপে কৃষ্ণদেৱ ধৰি অৱতাৰ জগতৰ পালকক ৰন্ত বাৰম্বাৰ বলি ৰাজা বলে যিনি ললা ত্ৰিভুৱন দেৱতাৰ দুখ দেখি প্ৰভু নাৰায়ণ বামন স্বৰূপে হব দেৱতাক লাগি ভিক্ষা চলে বলিৰত লোক লীলা মাগি অদিতিৰ মাতৃৰ বাক্য কৰি প্ৰতিপাল বলিক নন্দে দিলা ভূতল পাতাল স্বৰ্গত অধিক হিতু বিতুপন পুৰ কৃষ্ণৰ প্ৰসাদে তাক পাইলে কখুৰ এৰা পৰম ঈশ্বৰ মূৰ্তি কৰে ধৰি গদা বলি কহনুখ থাকন্ত
বদা জগত জুৰিল কায় বলি মাত্ৰ দেখে ফুটিল কটাহ তাদ চৰণৰ নখে এই ৰাম পাদু দক্ষী গংগা কৰে জগত পবিত্ৰ কি কহিব বামনৰ পৰম চৰিত্ৰ ভৈলো আখি পশুৰাম নামে অৱতাৰ নিখতি কৰিলা ভূমি তিনি হাত বাৰ বন্দি যেন কৰিলা দুষ্টৰ কুলদাহ বহালন্ত মহন্তৰ পৰম উৎসাহ ভূতকাল অৱতাৰ কহিলো নি প্ৰতি বৰ্তমান অৱতাৰ শুনিও সম্প্ৰতি কৰিলা ৰাৱণে যতে কপকাৰ দেৱতাৰ মধ্যতলা গিল হাহাকাৰ বিলাৰাব দশৰথ ঘৰে সীতাৰ দি বিতে হেতু বাঁধিল সাগৰে এৰা ভবংখেদা বনমাৰী দেৱকতা দিলা অযুত বৎসৰ ৰাজ্য আনন্দে কৰিলা আজিও ভুঞ্জন্ত ৰাজ্য ৰামে অযোধ্যাত বৰ্তমান অৱতাৰ কহিলো তুখ্যাত অযোধ্যাৰ প্ৰাণী মানে স্বৰ্গপুৰে নীলা অতি অদ্ভুতৰ কীৰ্তি লোকতৰ খিলা সুদি উপাসত হইব যিটো অৱতাৰ দৈত্য হব হইবে পৃথিৱীৰ মহাভাৰ ইহেন দেখি ইলগে নয়া সহায় নন্ত দৈৱকীত জন্মিব আপুনি ভগৱন্ত ই কাৰণে লাগে লয়া দেৱ সংৰক্ষণ যদুকুলে জন্মিবন্ত প্ৰভু নাৰায়ণ গ্ৰন্থ ভয় চলে পাছে গকুলক যাই দেৱৰু দুৰ্লভ কৰ্ম কৰিব তথায় পুতনাহু খনতিনা বৰ্ত বিনাশন কেশী কংখ চানুৰাদি কৰিব নিধন পিতৃ মাতৃ গতি কৰিব বিনতি পাতিবন্ত পাছে উগ্ৰ হেন নিপতি নৰক পুন্দুক হালব শিশু পাল আদি হবা কেনা কিব যত ধৰ্মৰ বিলাসী নিস্মিয়া দাৰ কাপুৰী সাগৰৰ জলে নিবাতক মথুৰাৰ প্ৰজা যুগবলে যদুবংশে সমেততে বঞ্চিয়া হৰিষী সুখৰ হাজাৰ হব কৃষ্ণৰ মহিষী হবাটো হৈ বেকজাত দ্বাদশ তনয় দেৱাসুৰ মনুষ্যৰ
হবাৰু দুজন বংশ হমে হবে শংকৰীয়া ভূমি ভাৰ ভকতৰ জনে হবে খন্দিব নিকাৰ সমস্ত লোকৰে কৃষ্ণে সাধিবা মুকুতি ব্ৰহ্মাদি দেৱগণে কৰি বন্ত স্তুতি থৈবা নাৰজকে জগতকে ভৰি বৈকুণ্ঠে চলিলা দুনাই বংশৰ সংহৰি আতৰন্তৰে শৈৱ বুদ্ধ অৱতাৰ অনেক পাখদ শাস্ত্ৰ কৰি প্ৰচাৰ বেদ পথেৰি যজ্ঞ কৰি বয় সুৰ বাদে বিমোহিয়া কৰি বন্ত যজ্ঞ দূৰ অঘোৰ ভাৱ হৈব মনুষ্য তেক ধৰাইব পা খণ্ড পথ তাহাকু তেক মুহ হুয়া ভকতিক কৰিব ধিকাৰ আনহে কৰিব কৰ্ম হুয়া সাৰ হেৰা ভৰি বিমুখক বহি ভ্ৰবিব ভূমিত নচাহিব লোকে আপু ইনাৰহিত শীত শৈবে কাকুল ধন নাৰীৰ ক্ৰুখে হৰি কহেলিয়া ৰাখ যাইব এহি দুখে বেদ বিধি বিমুখ হৈবে দিনে দিনে নহৈব ধৰ মত মতি অধৰ্মত বিনে শ্লাসহব হৈব পৃথিৱীৰ ধিকাৰ নকৰিব সুখ দুখ বিচাৰ যাৰ লোভ মোহে আকুলন চাইবে গুণ দুখ সদায় কৰিব মাত্ৰ ধন তয়া
ক্ৰোশ হৈব দুষ্টমতী তাৰ ধৰি বব সদ ধনৰ নিমিত্তে যেন খাইবে প্ৰজা গৰ এৰিবে আচাৰ বেদ পথ হৈব লোপ হেন দেখি ঈশ্বৰৰ হৈব মহাগোপ কলি ৰহে হত কলকি ৰূপে তৰি দুৰ্জনৰা যাক মানে বিনাশিবে হৰি তসরিয়া তীক্ষ্ণ তর খাদা ধরি কাটি চিদি পাখদক পেলায়া হৰি আশ্ৰাখিব আভ কত যত আছে কলিৰৱন তত সত্য প্ৰৱৰ্তাইব পাছে মাধৱৰ জন্ম কৰ্ম কহিলো নিপতি ঐহাৰ শ্ৰৱণ কহিলো নিপতি ইহাৰ হে শ্ৰৱণ কীৰ্তন সাধে গতি আতপৰে মহাধৰ্ম নাহি নাহি আৰ কৰিবাক বৈকত বেছি বিশ্বাস মান নথৈবাব দত তুমি সংশয় কিন চিত বুলিও কৰোকিবা হৰিবা কচিত শুনা হাবা যি জন কেশৱৰ কথা বিষয়ৰ অৰ্থে জন্ম নকৰিও বিথা কাছৰ কাৰণে যেন তেজয় মানিক জানি সাধুজনে যত্নে ভজি হৰিক পিতৃ মাতৃ হৈ সেহ ৰিখে বন্ধু হাৰ হৰি হে হৃদ নিজ
আত্মায়া পুরার ইহ পর লোকতহ ৰিক পাইবাৰ যথা যায় তথা হৰি শুনত হাতু আগ খাৰবধূ মাধৱক অৱহেলি আবি হে ৰাম ৰাম কৰিলো আপুনি আপোনাক গাবি জানি শুনিয়েতে কেত থাপি নপাই সাক্ষী হেৰা দেখিওনে দেখি যেন খাইলো দুয়ো আখি দুজনৰ সংগে ভৈলা সৰ্বনাশ নকৰিলো প্ৰাণ প্ৰভু তোমাৰ বিশ্বাস আপোনাৰ উদ্ধাৰ কৃপা বোলা ৰাম ৰাম যত খাবা যি কৰো